নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি যিকোনো সভাৰ প্ৰচিডিং অথবা প্ৰস্তাৱ লিখাৰ পদ্ধতি সম্পৰ্কে আলোচনা কৰিম। হাউ টু ৰাইট এ প্ৰচিডিং অথবা প্ৰচিডিং অথবা প্ৰস্তাৱ কেনেকৈ লিখিব লাগে সভাত, সেয়াৰ বিষয়ে মই আলোচনা কৰিম। প্ৰথমতে আপোনালোকে বৰগুলি গাঁৱৰ এক বৃহৎ শিক্ষানুষ্ঠান, আপোনালোকৰ যিখন ঠাই, সেই ঠাইখনৰ নাম ইয়াত দি দিব। মই ইয়াত লিখিছোঁ এখন ঠাইৰ নাম, বৰগুলি গাঁৱৰ এক বৃহৎ শিক্ষানুষ্ঠান তৰতিলুল কুৰআন হাফিজে মাদ্ৰাছাখনৰ উন্নতি সাধনাৰ্থে সাধাৰণ সভা। তাৰপিছত আপোনালোকে দিব স্থান, তাৰিখ আৰু সময়। তাৰপিছত দিব সভাৰ কাৰ্যসূচী। সভাৰ কাৰ্যসূচীৰ এক নম্বৰত দিব সভাপতিৰ নিৰ্বাচন ও আসন গ্ৰহণ। দুই নম্বৰত দিব আৰম্ভণি কেৰাত পাঠ অথবা আৰম্ভণি কবিতা পাঠ, আৰম্ভণি গীত বুলিও লিখিব পাৰে। তিনি নম্বৰত থাকিব সভাৰ উদ্দেশ্য ব্যাখ্যা, সভা কিহৰ উদ্দেশ্যত পতা হৈছে ইয়াৰ ব্যাখ্যা কৰিব লাগিব। চাৰি নম্বৰত দিব শিক্ষানুষ্ঠানখনৰ স্থায়িত্বৰ অৰ্থে চৰকাৰৰ আদেশ অনুযায়ী শিক্ষানুষ্ঠানৰ পঞ্জীয়নভুক্ত মাতৃ সম্পৰ্কে আলোচনা। এই সভাখন যিহেতু মাদ্ৰাছা মাতৃ সম্পৰ্কত আলোচনা কৰা হৈছে, সেইকাৰণে চাৰি নম্বৰ যিখন কাৰ্যসূচী আছে ইয়াৰ বিষয়ে লিখিছোঁ। পাঁচ নম্বৰত লিখিব কমিটি গঠন সম্পৰ্কে আলোচনা, আৰু ছয় নম্বৰত দিব সভাপতিৰ ভাষণতে সভা ভংগ। তাৰপিছত আপোনালোকে দিব লাগিব উপস্থিত ৰাইজৰ চহী। উপস্থিত থকা ৰাইজৰ চহী যদি আপোনালোকে ল'ব বিচাৰে, এনেকৈ ছিৰিয়েল নাম্বাৰ দি আপোনালোকে চহী ল'ব। ইয়াৰ পিছত ইয়াত লিখিব লাগিব আজি, ইয়াত দিব, মই ইয়াত খালী ঠাই ৰাখি দিছোঁ, ইয়াত দিব তাৰিখ, ইংৰাজী তাৰিখত অমুকৰ সভাপতিত্বৰ এখন সাধাৰণ সভা অনুষ্ঠিত কৰা হয় আৰু তলত দিয়া প্ৰস্তাৱসমূহ সৰ্বসন্মতিক্ৰমে গৃহীত কৰি লোৱা হয়। তাৰপিছত লিখিব আজিৰ সভাত ইয়াত সভাপতিৰ নাম দিব, মাদ্ৰাছাখনৰ উন্নতি সাধন সম্পৰ্কে উদ্দেশ্য ব্যাখ্যা কৰি যায়। তাৰপিছত লিখিব প্ৰথম প্ৰস্তাৱ, আজিৰ সভাত সদনে শিক্ষানুষ্ঠানৰ উন্নতি সাধনাৰ্থে বিভিন্ন আলোচনা বিলোচনা কৰাৰ পিছত প্ৰায় সকলো সদস্যৰ সৰ্বসন্মতিক্ৰমে অথবা সন্মতিমৰ্মে মাদ্ৰাছাখনৰ স্থায়িত্বকৰণৰ অৰ্থে মাটি কিনাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এই প্ৰস্তাৱত সকলো ৰাইজে সহমত আগবঢ়ায়। দ্বিতীয় প্ৰস্তাৱত লিখিব, যদি আপোনালোকৰ প্ৰস্তাৱ বেছি থাকে লিখিব, আজিৰ সভাত সদনে উল্লিখিত শিক্ষানুষ্ঠানখন উন্নতি সাধনাৰ্থে বিভিন্ন আলোচনা বিলোচনা কৰাৰ পিছত দেখুওৱা ধৰণে, মানে তলত দেখুওৱা ধৰণে কাৰ্যকৰী সমিতি গঠন কৰি দিয়ে আৰু সদনে হাত চাপৰি বজাই সৰ্বসন্মতিক্ৰমে গৃহীত কৰি লয়। এনেকৈ আপুনি এটা চাৰ্ট বনাব, বনাই ক্ৰমিক নাম্বাৰ দিব। তাৰপিছত কোনজন মানুহক কি দায়িত্ব দিয়া হৈছে ইয়াত সেই মানুহৰ নাম লিখিব, পিতাৰ নাম লিখিব, অথবা তিৰোতা মানুহ থাকিলে ইয়াত স্বামী দিব পাৰে। আৰু ইয়াত পদবী লিখিব, সভাপতি, সম্পাদক, ধন বৰালী, সদস্য আৰু কিবাকিবি থাকিলে ইয়াত আপোনালোকে যোগ কৰিব পাৰিব। যদি আপোনালোকৰ সভাত আৰু প্ৰস্তাৱ থাকে তেন্তে লিখিব, আমাৰ সভাত প্ৰস্তাৱ অলপ বেছি হৈছে সেইকাৰণে তিনি নম্বৰ প্ৰস্তাৱ লিখিছোঁ। তৃতীয় প্ৰস্তাৱত আছে আজিৰ সভাত সদনে শিক্ষানুষ্ঠানৰ আগতীয়া পুঁজি সম্পৰ্কে আলোচনা কৰাৰ পিছত ৰাইজৰ পৰা দান বৰঙণি হিচাপত ধন সংগ্ৰহৰ সিদ্ধান্ত লয় আৰু সভাত উপস্থিত থকা ৰাইজৰ পৰা কিছু পৰিমাণৰ ধন সংগ্ৰহো কৰা হয়। আৰু একেবাৰে শেষত, সদৌ শেষত সভাপতিৰ মূল্যৱান ভাষণেৰে শিক্ষানুষ্ঠানখনৰ উজ্জ্বল ভৱিষ্যত মংগলৰ কামনাৰে সভা ভংগ কৰি দিয়ে, ইয়াত সভাপতিৰ চহী থাকিব। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব। আৰু
এই লিখনিত কিবা ভুল ভ্রান্তি থাকিলে নিজৰ ভাই বুলি ক্ষমা কৰি দিব আৰু আপোনালোকৰ মূল্যবান কমেন্ট মোৰ কমেন্ট বক্সত আগবঢ়াব। থ্যাংক ইউ।